হ্যালো বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল পবিত্ৰ ক্ৰিয়েচন। আমি আজি গৈ আছোঁ পাভৈ মীন পালন, মীন পামলৈ। আৰু আমাৰ আনিবলগীয়া আছে মাছ 20 কেজিমান। চ' বলক আজিৰ ভিডিঅ'টো আমাৰ লগত উপভোগ কৰক। চ' বলক বন্ধুসকল, আপোনালোকক লৈ যাওঁ পাভৈ মীন পালন পামলৈ। আৰু আমি আহিছোঁ বৰপাম ভিতৰে খেৰবাৰী হৈ পেলাই, ধূলি হৈ পেলাই আমি ডাইৰেক্ট পাভৈ তোলাম। চ' লেটছ গ' পাভৈত লগ পাই আছোঁ আপোনালোকক। চ' বন্ধুসকল, আমি আহি আহি পাই গ'লোঁ শিৱৰ পুখুৰী আৰু কিছু সময় পিছতেই পাভৈ। চ' লাষ্টলৈকে মোৰ লগত চাই থাকক ভিডিঅ'টো আৰু মজা লৈ যাওক। আমি আহি পাই গ'লোঁ পাভৈ মীন পাম আৰু ইয়াৰ পৰাই লোৱা হ'ব আমাৰ মাছ। ত' সোমাই গ'লক আমাৰ লগত পুৰা মীন পামৰ ভিতৰলৈকে। চাওক ইয়াতে আপোনাৰ মীন পালন পদ্ধতিবোৰ হয়। এয়া মাছৰ পোনা আছে ইয়াতে, ইয়াত দেখিছে ভাল লাগিছে না? গেছ আনিলে নেকি? নাই নাই, টমটমত আহিব জানো। মোবাইলত ধৰিব পাৰিছে নাই, কিন্তু মাছবিলাকে পুৰা জাত ধৰি আছে। আহিছে বাৰু, ইয়াতো ৰখা হৈছে মাছ। বন্ধুসকল, এয়া আমাৰ কাৰণে মাছ জুখি আছে, পুৰা 20 কেজি মাছ জুখি দিব আৰু আমি লৈ যাম। আৰু দেখুৱাই আছোঁ প্ৰচেছবোৰ, চাওক চাওক এয়া জুখি আছে। এইটো 1 কেজি, প্ৰতিটো বেগত 1 কেজি 1 কেজি আছে। আৰু ইয়াৰ পৰা বেগবোৰ নি পেলাই অক্সিজেন ভৰাব ইয়াত আৰু গাঁঠি মাৰি পেলাই আমাক দিব। চ' চাই থাকক শেষলৈকে। চাওক চাওক পোনাবোৰ কেনেকৈ জঁপিয়াইছে, চাওক চাওক। বাপৰে বাপৰে, পাৰৰ পৰা চাইছে এমনি লাগি গৈছে, ধৰু ধৰু লাগি গৈছে, কিন্তু পোনা মাছ ন, কোবাব ধৰিলে। আৰু এইপিনে হৈ আছে যে এয়া পুৰা অক্সিজেন ভৰাই পেলাই মাছবোৰ ৰাখি দিছে ইয়াত। আৰু দেখুৱাই আছোঁ অক্সিজেন ভৰোৱা প্ৰচেছবোৰ যদি পাৰোঁ। এয়া ছাইডত ভৰাই আছে অক্সিজেন, আপোনালোকে ধৰিব পাৰিছে চাগে, এয়া অক্সিজেন ভৰাই আছে। আৰু এতিয়া উঠোৱা হ'ব বেগবোৰ আমাৰ গাড়ীত। Oh.
আহিছে বাহু মাছ সোমাই দিছে সব বেগতে এটা এটা ডাঙৰ ডাঙৰ আৰু বন্ধুসকল বহুতে মোৰ ভিডিঅ'বোৰ লাইক নকৰে কমেন্ট নকৰে প্লিজ প্লিজ আপোনালোকে ভিডিঅ'বোৰ লাইক কৰিব কমেন্ট কৰিব আৰু যোনে যোনে মোৰ চেনেলটোত নতুন প্লিজ প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আপোনালোকে সাবস্ক্রাইব কৰিলেহে মই নতুন নতুন ভিডিঅ' বনাবলৈ প্ৰেৰণা পাওঁ সো ধন্যবাদ।